বহু কষ্ট যি আইছো তথাপি অমনি নকৰো কাকো অনেক বেদনা মাজতো এমুঠিয়া হালো জীয়াই থকাৰ হেঁপাহে জীৱন কিছুমান এনেকুৱা মানুহ আছে যিয়ে নিজে সুখবোৰ কাঢ়ি লয় আৰু শেষত কয় যে তুমি সুখত থকা পাহৰিব তেওঁক পাৰি যে মগজুত থাকে মনৰ পৰা ভাল পোৱা মানুহবোৰক কেতিয়াও পাহৰিব নোৱাৰি ভালপোৱা দুটা অৰ্থত হয় কিছুমানে ভাল পায় প্ৰয়োজনৰ বাবে কিছুমানে ভাল পায় জীৱনৰ বাবে কাৰোবাক মৰম দিয়াটো বহুত ডাঙৰ উপহাৰ কিন্তু কাৰোবাৰ মৰম পোৱাটো সকলোতকৈ ডাঙৰ সন্মান আজি তুমি যাৰ কাৰণে নিজৰ আপোন মানুহবোৰক অৱহেলা কৰি আছা এদিন সেইজন মানুহে তোমাক অকলশৰীয়া কৰি থৈ যাব জীৱনটোত কেতিয়াবা এনেকুৱা বেয়া সময় আহে যিটো নেকি আমাক নকুঞ্জালৈ কেনেৰে এইটো আমাৰ জীৱন।